মৰমৰ ফুলখালি তহে মোৰ কলিজা খালি। আপোনালোকে নিশ্চয় শুনিবলৈ পাইছে, এইটো এটা পেৰডি ছংছ। আমি ধৰকন চিনেমাখনৰ এই গানটোক আপোনালোকৰ আগলৈ পেৰডি ছংছ হিচাপে আগবঢ়াবলৈ মনোনীত কৰিছোঁ। আৰু মোৰ এই অতি প্ৰিয় গানটো লিখিছে মোৰ আটাইতকৈ প্ৰিয় বন্ধু বিপুল কুমাৰ নাথ। তেখেতে আগতেও অসংখ্য ভাল লগা গীত আপোনালোকৰ আগলৈ আগবঢ়াইছিলে। এতিয়া আমি আশা কৰিছোঁ এই গীতটি আমি আগবঢ়াম আপোনালোকৰ ওচৰলৈ। তথাপি মই অকণ গুণগুণাই দিছোঁ, যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব আৰু প্লিজ আমাৰ ৰিলিজ হোৱাৰ পিছত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। মই অকণমান গুণগুণাই দিছোঁ। মৰমৰ ফুলখালি তহে মোৰ কলিজা খালি, বাহিৰক লৈ আছিলোঁ সুখী, তোৰ কাৰণেই হ'ল খেলি মেলি। ভিনি ভিনি বুলি ঘৰলৈ আহি সুবিধা বুজি তই মৰম দিলি। বাপেৰে গম নাপায়, মায়েৰেও গম নাপায়, বাইৰে যদি গম পাই যায় তেতিয়া নিদিবি তই মোকে ফচাই। ভাল লাগিছেনে? যদি ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক কৰিব। ধন্যবাদ। ফুল গানটো অতি সোনকালে আহি আছে, আপোনালোকে শুনিবলৈ যদি বিচাৰে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক চেনেলটো।